আমাৰ মহিলা মা ভনী যিসকলৰ দুপৰীয়া বাৰটামান বাজিছে মই আছোঁ ডিব্ৰুগড়ত আজি এটা বৰ ইম্পৰ্টেণ্ট দিন অসমৰ কাৰণে অসমীয়া সমগ্ৰ জাতিটোৰ কাৰণে আৰু ক'বলৈ গ'লে সমগ্ৰ ভাৰত ৰাষ্ট্ৰখনৰ কাৰণে ভাৰতীয় জাতিটোৰ কাৰণে এইকাৰণে যে আজি আলফাৰ সৈতে অসম ভাৰত চৰকাৰৰ আলোচনা অনুষ্ঠিত হ'ব সংবাদ মাধ্যমৰ বিষয়টো আলোচনা হৈছে কিন্তু সাধাৰণ মানুহৰ মাজত এইটোক লৈ বৰ বেছি এটা উৎসুকতা আমি দেখা নাই আৰু উৎসকত মানে উৎসুকতাটো নথকাৰ কাৰণো আছে যে আজিকালি ক'বলৈ গ'লে এক ধৰণে অসমত আলফা অপ্ৰাসংগিক হৈ পৰাৰ নিচিনা হৈছে যিসকল আলফাৰ অৰবিন্দ ৰাজকোঁৱৰ নেতৃত্বত যিসকলে বাংলাদেশৰ পৰা ঘূৰি আহিছিল অসমলৈ দুহেজাৰ আঠ ন চনত সেইসকল আজিকালি আজি ঊনত্ৰিছ ডিচেম্বৰ শুকুৰবাৰ এতিয়া দুপৰীয়া বাৰটামান বাজিছে মই আছোঁ ডিব্ৰুগড়ত আজি এটা বৰ ইম্পৰ্টেণ্ট দিন অসমৰ কাৰণে অসমীয়া সমগ্ৰ জাতিটোৰ কাৰণে আৰু ক'বলৈ গ'লে সমগ্ৰ ভাৰত ৰাষ্ট্ৰখনৰ কাৰণে ভাৰতীয় জাতিটোৰ কাৰণে এইকাৰণে যে আজি আলফাৰ সৈতে অসম ভাৰত চৰকাৰৰ আলোচনা অনুষ্ঠিত হ'ব সংবাদ মাধ্যমৰ বিষয়টো আলোচনা হৈছে কিন্তু সাধাৰণ মানুহৰ মাজত এইটোক লৈ বৰ বেছি এটা উৎসুকতা আমি দেখা নাই আৰু উৎসুক মানে উৎসুকতাটো নথকাৰ কাৰণো আছে যে আজিকালি ক'বলৈ গ'লে এক ধৰণে অসমত আলফা অপ্ৰাসংগিক হৈ পৰাৰ নিচিনা হৈছে যিসকল আলফাৰ অৰবিন্দ ৰাজকোঁৱৰ নেতৃত্বত যিসকলে বাংলাদেশৰ পৰা ঘূৰি আহিছিল অসমলৈ দুহেজাৰ আঠ ন চনত সেইসকল আজিকালি এক ধৰণে পাহৰণিৰ গৰ্ভত গুচি গৈছে ক'বলৈ গ'লে এইটো মই কোৱা নাই সামাজিক অৱস্থাটোৰ কথা চাই পেলাই কৈ আছোঁ মোৰ নিজৰ মত নহয় মানুহে তেনেকৈ কয় আৰু এইকেইদিন সংবাদ মাধ্যমৰ আয় আলোচনাবিলাকতো এইটোৱে দেখিছোঁ যে এক ধৰণে ক'বলৈ গ'লে আলফাক অপ্ৰাসংগিক এটা সংগঠন বুলি ক'বলৈ মানুহে কুণ্ঠাবোধ কৰা নাই আৰু সেইকাৰণেই কোনোবাই কোনোবাই এইকেইদিন কৈ আছে দেখি আছোঁ যে এই যে বিভিন্ন ঠাইত আলফা ধৰাৰ নামত আলফাৰ নামত মানুহক ধৰিছে ল'ৰা ছোৱালীক মানুহক অত্যাচাৰ কৰিছে কেইবাটাও অসমীয়া ল'ৰাক এইকেইদিন গুলিয়াই মাৰিছে আন কেইবাটাও বিভিন্ন জেগাত অত্যাচাৰ কৰিছে আৰু এইটো কৰি পেলাই হেডলাইন সৃষ্টি হৈছে নিউজবিলাকত বাতৰিবিলাকত সেইটো আচলতে আলফাৰ গুৰুত্ব বৃদ্ধি কৰাৰ প্ৰাসংগিকতা বৃদ্ধি কৰাৰ যিহেতু ভাৰত ৰাষ্ট্ৰই আলফাৰ সৈতে আলোচনা কৰিছে গতিকে ভাৰত ৰাষ্ট্ৰৰ ওচৰত আলফাৰ যে মানে আলফাৰ যে আচলতে গুৰুত্ব আছে আলফা এটা ইম্পৰ্টেণ্ট এটা মানে সংগঠন আৰু আলফাৰ সৈতে আলোচনা হোৱাটো জৰুৰী এই কথাটো ভাৰত ৰাষ্ট্ৰক বুজাবৰ কাৰণে বা বিশ্বৰ যিসকলে এই কথাবিলাক চাই থাকে খবৰ লৈ থাকে তেওঁলোকক বুজাবৰ কাৰণেহে আলফাৰ প্ৰাসংগিকতা বৃদ্ধি কৰিবৰ কাৰণেহে এনেকুৱা ধৰণৰ কামবিলাক কৰি থকা হৈছে এই এনকাউণ্টাৰ চে এনকাউণ্টাৰ এনেকুৱা ধৰণৰ কথা এইকেইদিন আলোচনা হোৱাটো দেখিছোঁ ছ'চিয়েল মিডিয়াতো দেখিছোঁ আৰু মেইন ষ্ট্ৰীম মিডিয়াতো দেখিছোঁ গতিকে এই সম্পৰ্কত দুটামান কথা ক'বৰ কাৰণে এই ভিডিঅ'টো বনালোঁ কথাটো বহুতৰ কাৰণে গুৰুত্বপূৰ্ণ নহ'ব কাৰ নহ'ব পাৰে বহুতৰ কাৰণে প্ৰাসংগিক নহ'ব নহ'ব পাৰে কিন্তু যিহেতু সামাজিকভাৱে আমি অলপমান মানে জড়িত হৈ থাকোঁ যিহেতু অসমখনৰ ভৱিষ্যত ভাল হোৱাটো আমি সকলোৱে বিচাৰোঁ আৰু আমি যিহেতু ৰাজহুৱা কাম কাজবিলাকৰ লগত জড়িত ৰাজনীতিৰ সৈতে জড়িত গতিকে অসমৰ এটা অতি গুৰুত্বপূৰ্ণ বিষয় যাৰ সৈতে যোৱা অসমৰ চল্লিছ বছৰতকৈ অধিক কালৰ ইতিহাস জড়িত হৈ আছে অসমৰ দহ হাজাৰতকৈ অধিক ল'ৰা আমাৰ ল'ৰা ছোৱালীয়ে আমাৰ সন্তানে আমাৰ জাতিৰ সন্তানে প্ৰাণ ত্যাগ কৰিছে গুলি খাই মৰিছে বহুত আমাৰ মহিলা মা ভনী যিসকলৰ যিসকলে বিভিন্ন ধৰণৰ অত্যাচাৰ সহ্য কৰিবলগীয়া হৈছে শাৰীৰিক মানসিক আনকি অন্য ধৰণে তেওঁলোকৰ তেওঁলোকৰ নাৰীত্বত হাত দিয়া হৈছে ভাৰতৰ সেনাবাহিনীৰ ওপৰত এনেকুৱা বহুত অভিযোগ আছে এনেকুৱা এটা সংগঠনৰ সৈতে আজি ভাৰত চৰকাৰে আলোচনা কৰিছে গতিকে নিসন্দেহে অসমৰ কাৰণে এইটো এটা বৰ গুৰুত্বপূৰ্ণ বিষয় ইম্পৰ্টেণ্ট দিছোঁ আৰু সেইকাৰণে ভাবিছোঁ ইয়াৰ ওপৰত অলপমান কথা কৈ লোৱা ভাল কালি আমাৰ দলে অসম জাতীয় পৰিষদে গুৱাহাটীত এখন সংবাদমেলৰ আয়োজন কৰিছিল আমাৰ মাননীয় সাধাৰণ সম্পাদক জগদীশ ভূঞা ডাঙৰীয়াই এড্ৰেছ কৰিছে আমি মই আমাৰ মাননীয় সাধাৰণ সভাপতি ডাঙৰীয়া ডিব্ৰুগড়ত আছে কালি তেখেতৰ জন্মদিন আছিল ময়ো ডিব্ৰুগড়ত আছোঁ আৰু আমাৰ বহুত কেইগৰাকী কেন্দ্ৰীয় নেতা ডিব্ৰুগড়ত আছে গতিকে জগদীশ ভূঞা ডাঙৰীয়াই পাৰ্টীৰ অফিচত বহি সেই সংবাদমেলখন আয়োজন কৰিছিল সংবাদমেলখনত জগদীশ ভূঞা ডাঙৰীয়াই চাৰিটা কথা কৈছে আমাৰ দলৰ চাৰিটা বক্তব্য প্ৰথম কথা হ'ল আজি আমাৰ যিটো আলোচনা ভাৰত চৰকাৰৰ আলফাৰ লগত হৈ আছে এই আলোচনাটোক আমি শুভেচ্ছা জনাইছোঁ কাৰণ এই আলোচনাটো হোৱা উচিত এইটো সুদীৰ্ঘদিনীয়া মানে সুদীৰ্ঘদিনীয়া দাবী অসমীয়া মানুহৰ অসমবাসী মানুহৰ ভাৰতৰ মানুহৰ আৰু সকলোৰে দাবী যে নাই আলফাৰ সৈতে আলোচনা হ'ব লাগে ইয়াৰ পূৰ্বে মনমোহন সিং চৰকাৰৰ দিনত আনুষ্ঠানিক আলোচনা আৰম্ভ হৈছিল শ্ৰদ্ধ প্ৰয়াত মামনি ৰয়চম গোস্বামী ডাঙৰীয়ানীৰ নেতৃত্বত পিপুল্ছ কনচালটেটিভ গ্ৰুপ সেই সময়ত চৰকাৰে গঠন কৰি দিছিল আলফাই গঠন কৰি দিছিল চৰকাৰৰ সৈতে আলোচনা কৰিবৰ কাৰণে তেওঁলোকৰ লগত আলোচনা হৈছিল আৰু এটা দীঘলীয়া প্ৰক্ৰিয়া চলিছিল হীৰেণ গোহাঁই ডাঙৰীয়া আছিল হায়দৰ হোচেন ডাঙৰীয়া আছিল কেইবাগৰাকী বিশিষ্ট ব্যক্তি তাৰ লগত জড়িত হৈ আছিল দীঘলীয়া আলোচনা হ'ল তাৰপিছত কিন্তু সেই আলোচনাটো ভাঙি গ'ল আলোচনাটো কণ্টিনিউ নহ'ল আৰু এই আলোচনাৰ প্ৰক্ৰিয়াটো আচলতে ক'বলৈ গ'লে সন্মানজনক আলোচনাৰ প্ৰক্ৰিয়া তেতিয়াৰ পৰা আৰম্ভ হৈছিল এতিয়া ঠিক লোকসভা নিৰ্বাচনৰ আগে আগে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত এইটো হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এইটো ক্ৰেডিট ল'ব বিচাৰিছে বা ক্ৰেডিট তেখেতৰেই হয় তেখেতৰেই উদ্যোগত মূলতঃ এই আলোচনাটো অনুষ্ঠিত হ'বলৈ গৈ আছে কে ভাৰত চৰকাৰৰ সৈতে গৃহ মন্ত্ৰণালয়ৰ সৈতে আলোচনা অনুষ্ঠিত হ'ব গতিকে ইম্পৰ্টেণ্ট কথাটো হৈছে তাৎপৰ্যপূৰ্ণ কথাটো হৈছে এই আলোচনাটো ঠিক লোকসভা নিৰ্বাচনৰ আগে আগে অনুষ্ঠিত হৈছে গতিকে ইয়াক বিজেপি দলে বিজেপিৰ চৰকাৰে তেওঁলোকৰ দলৰ এটা কৃতিত্ব হিচাপে জাহিৰ কৰিবলৈ বিচাৰিব নেকি এইটো এটা প্ৰাসংগিক প্ৰশ্ন সেইকাৰণে বিষয় দুটা এটা হৈছে ৰাজনৈতিক দলে ৰাজনীতি কৰিব ভাৰতৰ চৰকাৰ চলোৱা ৰাজনৈতিক দলে কৰিব আমিও ৰাজনৈতিক দলৰ মানুহ গতিকে আমাৰো এটা ৰাজনৈতিক দৃষ্টিভংগী থাকিব কিন্তু আন এটা দৃষ্টিভংগী হৈছে দেশ ৰাষ্ট্ৰ জাতি সমাজ আলফাৰ নিচিনা এটা সংগঠন আলোচনালৈ আহিব লাগে তেওঁলোকৰ লগত আলোচনা কৰিব লাগে তেওঁলোকৰ সমস্যাবিলাক সমাধান কৰিব লাগে আৰু অসমখনক সন্তাসবাদৰ পৰা উগ্ৰপন্থাৰ পৰা মুক্ত কৰিব লাগে আমাৰ যিসকল ল'ৰা ছোৱালী আলফাত গৈ দেশ বিৰোধী মানে ৰাষ্ট্ৰবিৰোধী কাৰ্যকলাপত জড়িত হৈ আছে তেওঁলোকক মূল খুঁটিলৈ উভতাই আনিব লাগে এইটো আমাৰ সকলোৰে মানে প্ৰত্যাশা আকাংক্ষা দাবী গতিকে আমি কৈছোঁ যে এই যিটো আলোচনা কেন্দ্ৰীয় চৰকাৰে আলফাৰ সৈতে কৰিবলৈ গৈ আছে এইটোৰ প্ৰতি আমাৰ শুভেচ্ছা আছে শুভেচ্ছা জনাইছোঁ কিন্তু দ্বিতীয় যিটো পইণ্ট আমি ক'ব বিচাৰিছোঁ সেইটো হৈছে পৰেশ বৰুৱা নেতৃত্বাধীন যিটো আলফাৰ ইণ্ডিপেণ্ডেণ্ট গোট আছে স্বাধীন আলফাৰ স্বাধীন বুলি যিটো গোট আছে সেই গোটটোক এক একাষৰীয়া কৰি থৈ তেওঁলোকক আলোচনাৰ মানে আলোচনাত অংশীদাৰ নকৰাকৈ যদি আলোচনা কৰা হয় তেতিয়াহ'লে এই আলোচনা অসম্পূৰ্ণ হ'ব গতিকে অসম জাতীয় পৰিষদৰ দ্বিতীয়টো বক্তব্য হ'ল প্ৰথম পইণ্ট ক'লোঁ যে আমাৰ শুভেচ্ছা দ্বিতীয় বক্তব্য দ্বিতীয় পইণ্টটো হ'ল যে পৰেশ বৰুৱাক অন্তৰ্ভুক্ত নকৰাকৈ এই আলোচনা অসম্পূৰ্ণ হ'ব গতিকে আমাৰ দাবী আমাৰ আকাংক্ষা আমাৰ প্ৰত্যাশা যে পৰেশ বৰুৱা ডাঙৰীয়াকো ইয়াৰ লগত চামিল কৰা হওক তেখেতকো আৰু তেখেতৰ সৈতে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ভাল সম্পৰ্ক বুলি এটা মানুহৰ মাজত আয় আলোচনা চলি আছে ইতিপূৰ্বে পৰেশ বৰুৱা ডাঙৰীয়াই নিজে কেইবাবাৰো হিন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক প্ৰশংসা কৰিছে আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া হিমন্ত বিশ্ব শৰ্মা মোৰ ভাই বুলি মন্তব্য কৰিছে আৰু আমি এইটো কথা শুনা মতে যে যিহেতু এটা সময়ত প্ৰফুল্ল হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নিজেও আলফাৰ সৈতে জড়িত হৈ আছিল আৰু আলফাৰ সৈতে জড়িত হৈ থকাৰ বা আলফাৰ হৈ কাম কাজ কৰাৰ কাৰণে তেখেত গ্ৰেপ্তাৰো হৈছিল গতিকে তেখেতৰো এটা ইতিহাস আলফাৰ সৈতে এটা আৱেগ নিশ্চয় জড়িত হৈ থাকিব আৰু সেইকাৰণে পৰেশ বৰুৱৰাক আলফাৰ এই আলোচনাৰ কেন্দ্ৰীয় চৰকাৰৰ সৈতে হোৱা আলোচনাত জড়িত কৰাৰ ক্ষেত্ৰত নিসন্দেহে তেখেতে উদ্যোগ লোৱা উচিত উদ্যোগ ল'ব লাগিছিল কিমানখিনি লৈছে নাজানো বৰং এইকেইদিন ক'বলৈ গ'লে পুলিচৰ লগত অসম পুলিচৰ লগত আলফাৰ পোনপটীয়া সংঘাত হোৱা আমি দেখিবলৈ পাইছোঁ এইটো আচলতে হ'ব নালাগিছিল পৰেশ বৰুৱা ডাঙৰীয়াকো এইটো বৰ উপযুক্ত সময় যে পৰেশ বৰুৱা বা ডাঙৰীয়াকো এই আলোচনাৰ লগত আনি জড়িত কৰিব লাগিছিল এতিয়াও সময় আছে পৰেশ বৰুৱাৰ লগত এই আলোচনাটো হওক তৃতীয় কথাটো আমি কৈছোঁ যে আজি যিখন আলোচনা হ'ব যিটো যিখন বৈঠক হ'ব আৰু যি চুক্তি হ'ব এইটো বৰ গুৰুত্বপূৰ্ণ চুক্তি অসম আন্দোলনৰ পিছত অসমত দ্বিতীয় আটাইতকৈ ডাঙৰ চুক্তিটো আছিল বড়ো চুক্তি অসম চুক্তিৰ পিছত আৰু এইটো তাৰ মাজতে ইমান ডাঙৰ ৰাজনৈতিক চুক্তি যা যাৰ সৈতে ৰাষ্ট্ৰৰ হিত জড়িত হৈ আছে সম্ভৱতঃ মোৰ মনত পৰা মতে হোৱা নাছিল এইটো হৈছে তৃতীয় সৰ্বাধিক ডাঙৰ চুক্তি গতিকে এই যিখন চুক্তি হ'বলৈ গৈ আছে এই চুক্তিখনত আলফাৰ নেতৃত্বই এইটো নিশ্চিত কৰা উচিত যে যিহেতু আলফা অসমৰ অস্তিত্বৰ সৈতে জড়িত বিষয়ক লৈ পেলাই তেওঁলোকে সশস্ত্ৰ সংগ্ৰামত অৱতীৰ্ণ হৈছিল যিহেতু অসমৰ অসমক তেওঁলোকে স্বাধীন কৰিব বিচাৰিছিল তাৰমানে তেওঁলোকৰ আলফাৰ মানে মনত হয়তো হয়তো নহয় মুকলিভাৱেই তেওঁলোকে কথাটো কৈ থাকে আৰু তেওঁলোকৰ মানে দলীয় দৃষ্টিভংগী এইটো যে অসমখনক মুক্ত কৰিলেহে অসমৰ অস্তিত্ব ৰক্ষা পৰিব ভাৰতৰ পৰা আমি তেওঁলোকৰ লগত একমত নহয় তথাপি অস্তিত্বৰ প্ৰশ্নটো কিন্তু প্ৰাসংগিক জাতিৰ অস্তিত্বৰ প্ৰসংগটো প্ৰাসংগিক আৰু কা যিখন চি ডাব্লিউলএ আইন সেই আইনখন যদি অসমত প্ৰযোজ্য কৰা হৈ যায় ভাৰতবৰ্ষত প্ৰযোজ্য কৰা হৈ যায় তেতিয়াহ'লে জাতিৰ অস্তিত্ব বিপন্ন হ'ব এইটো নিশ্চিত আৰু সেইকাৰণে আলফাই এইটো নিশ্চিত কৰক যাতে কেন্দ্ৰীয় চৰকাৰে অসমত কা প্ৰৱৰ্তন নকৰে কেন্দ্ৰীয় চৰকাৰৰ পৰা এইটো প্ৰতিশ্ৰুতি আমাৰ ৰাজহুৱা দাবী অসম জাতীয় পৰিষদে কালি এইটো আমি উখাপন কৰিছোঁ আৰু এই বিষয়টো সংবাদ মাধ্যমত বৰ বেছি আলোচনা হোৱাটো আমি দেখা নাই আনকি মই এটা নে দুটা সংবাদ প্ৰতিষ্ঠানত মানে নিউজ চেনেলত বাতৰিটো দেখিছোঁ বাকী নিউজ চেনেলত এই বাতৰিটো ওলোৱাই নাই মোৰ চকুত পৰা নাই সম্ভৱতঃ ওলোৱা নাই যিহেতু মই খুব ভালকৈ চাইছিলোঁ তাৰপিছতো যিহেতু মই দেখা নাই তাৰমানে এইটো নিশ্চয় ওলোৱা নাই এইটো হ'ব নালাগিছিল এইটো বৰ অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় এইটো বাতৰি কাকতত সংবাদ মাধ্যমত সকলো সংবাদ মাধ্যমত এইটো প্ৰকাশ পোৱাটো উচিত আছিল যে কা আইন যাতে অসমত প্ৰযোজ্য কৰিব নোৱাৰে সেই তাৰ প্ৰতি কেন্দ্ৰীয় চৰকাৰৰ পৰা এই চুক্তিৰ জৰিয়তে আলফাৰ নেতাসকলে প্ৰতিশ্ৰুতি আদায় কৰক এইটো আমাৰ তৃতীয় পইণ্ট চতুৰ্থ পইণ্টটো হ'ল যে ইতিমধ্যে কৈছোঁ যে আলফাৰ এই গোটেই আলোচনা প্ৰক্ৰিয়াটোৰ সৈতে মানে অস্তিত্বৰ সংকট জাতিৰ অস্তিত্ব জাতীয় অস্তিত্ব অসমৰ অস্তিত্ব ইত্যাদি বিষয়বিলাক জড়িত হৈ আছে আৰু বিজেপিয়ে সদায় কৈ থাকে তেওঁলোকে দাবী কৰি থাকে যে ডিলিমিটেশ্যন কৰি তেওঁলোকে জাতিৰ অস্তিত্ব ৰক্ষা কৰিছে আচলতে তেওঁলোকে ডিলিমিটেশ্যন কৰি অসমখনক হিন্দু মুছলমানত ভাগ কৰি দিছে হিন্দু বিধানসভা সমষ্টি মুছলমান বিধানসভা সমষ্টি এনেকুৱাহে ভাগ কৰিছে তাৰমানে অসমত পলাৰাইজেশ্যনৰ পলিটিক্স বিভাজনৰ যিটো ৰাজনীতি সেইটো কটকটীয়া কৰিবৰ কাৰণে নিগাজী কৰিবৰ কাৰণে মানে এই ডিলিমিটেশ্যনটো জনমতৰ বিৰুদ্ধে কৈ চৰকাৰে কৰোৱাইছে নিৰ্বাচন আয়োগৰ জৰিয়তে গতিকে এই কামটো কৰি তেওঁলোকে জাতিৰ অস্তিত্ব ৰক্ষা কৰি পেলাইছে বুলি এটা দাবী তেওঁলোকে ইতিমধ্যে কৰি থকা আমি দেখিছোঁ সকলোৱে দেখিছোঁ গতিকে আমাৰ কথাটো হ'ল যে তেওঁলোকৰ চুক্তিত যদি এই কথাটো আহে যে জাতিৰ অস্তিত্ব ৰক্ষা পৰি গ'ল ডিলিমিটেশ্যনৰ জৰিয়তে এই কথাটো যদি চুক্তিত আহি যায় বা চুক্তিৰ কিবা আলোচনাত আহি যায় তেতিয়াহ'লে এইটো বৰ দুৰ্ভাগ্যজনক কথা হ'ব গতিকে আম আলফাৰ নেতাসকলক আমি এইটো অনুৰোধ কৰিছোঁ যে ডিলিমিটেশ্যনটো জাতিৰ অস্তিত্ব ৰক্ষাৰ এটা আহিলা এনেকুৱা কথা যাতে আপোনালোকৰ এই চুক্তিখনত প্ৰতিফলিত নহয় এই চাৰিটা দাবী কালি আমি অসম জাতীয় পৰিষদে কৰিলোঁ মই কথাখিনি এটা ভিডিঅ' বনাই এইকাৰণে ৰাইজক আপোনালোক সকলোকে অৱগত কৰিলোঁ কাৰণ বিষয়টো মই ইতিমধ্যে কৈছোঁ সংবাদ মাধ্যমত বৰ বেছি আলোচনা হোৱাটো মোৰ চকুত নপৰিল কিন্তু বিষয়টো খুব গুৰুত্বপূৰ্ণ গতিকে আমি ভাবোঁ যে এই আলোচনাই অসমত স্থায়ী শান্তিৰ বাট প্ৰশস্ত কৰিব আৰু ইয়াৰ দ্বাৰা কোনো ৰাজনীতি কৰিব নালাগে এই বিষয়টোক আমিও ৰাজনীতি কৰা নাই আমি কেৱল জাতিৰ অস্তিত্ব আৰু জাতিৰ আৱেগৰ বিষয়টো সকলো সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছোঁ আলফাৰ সমস্যা সমাধান হ'ব লাগিব পৰেশ বৰুৱা ডাঙৰীয়াও শান্তি আলোচনাত আহিব লাগিব আৰু আলফাৰ নামত যাতে কোনো নিৰীহ মানুহে অত্যাচাৰ মানে কষ্ট এনকাউণ্টাৰৰ মুখামুখি হ'ব নালাগে তেনেকুৱা এটা পৰিৱেশৰ সৃষ্টি আমাৰ ইয়াত হ'ব লাগিব সেইটো চৰকাৰে নিশ্চিত কৰা উচিত আলফাৰ নামত মানুহে বহুত ত্যাগ কৰিলে দহ হেজাৰত দহ বাৰ হেজাৰতকৈ বেছি আমাৰ ডেকা ল'ৰা ছোৱালীৰ মৃত্যু ঘটিল ইতিমধ্যে কৈছোঁ বহুত ধুনীয়া হ'ল গতিকে বহুতে আলফাৰ এই ইছ্যুটোক আজিকালি বেয়া পায় ইছ্যুটো বহুতে উলিয়াব নোখোজে কিন্তু তাৰপিছতো দুই চাৰিজন হ'লেও মানুহ আলফালৈ গৈ আছে এতিয়াও বহুত ডেকা ল'ৰা ছোৱালী আলফাত আছে এই ৰাস্তাটো বন্ধ হ'ব লাগিব পৰেজ বৰুৱা ডাঙৰীয়া আহিব লাগিব উভতি বাকী সকলো আহিব লাগিব আৰু আমি এটা স্থায়ী শান্তি প্ৰতিষ্ঠা কৰিব লাগিব আৰু তেনেকৈয়ে আমি ডাইলগৰ মাজেৰে আলোচনাৰ মাজেৰে ৰাজনৈতিক প্ৰক্ৰিয়াৰ মাজেৰে আমাৰ সমস্যাবোৰ সমাধান কৰোঁ অস্ত্ৰৰ দ্বাৰা নহয় এই কথাটো নিশ্চিত হ'ব লাগিব আৰু তাৰ পথ প্ৰশস্ত কৰিব লাগিব চৰকাৰে এইখিনি কথা আপোনালোকক ক'লোঁ কথাখিনি মই শুদ্ধ ক'লোঁ নাই ভুল ক'লোঁ অনুগ্ৰহ কৰি যদি আপোনালোকে মোক অৱগত কৰে কমেণ্ট কৰি তেতিয়াহ'লে যদি মই ভুল কৈছোঁ তেতিয়াহ'লে মোৰ ভুল শুধৰাবলৈ সুবিধা হ'ব বা আমি এটা ৰাজনৈতিক দল হিচাপেই হওক আৰু ব্যক্তি হিচাপেই হওক এগৰাকী অপিনিয়ন বিল্ডাৰ হিচাপেই হওক আমি নিজকে শুধৰাব পাৰিম আৰু আপোনালোকেনো কি ভাবে সেই বিষয়েও আমি জানিব পাৰিম আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ